আজি মহালয়া এটি খুবই বিশেষ দিন দেবীয়ে ধরালৈকে নামি আহিছে হরগৰ পৰা আৰু আজিৰ এই বিশেষ দিনটোতেই আমি বৰ্তমান লাচিত ঘাটত উপস্থিত হৈছো আৰু লাচিত ঘাটৰ পৰিবেশটো দেখাব বিচাৰিছো এয়া মোৰ সহযোগী মানসে আপোনালোকক দেখাই আছে লাচিত ঘাটৰ পৰিবেশ এই পৰিবেশটো সঁচাকৈয়ে খুবই এটা ভাল লগা পৰিবেশ কাৰণ এই যেটো বিশেষ দিন এই বিশেষ দিনটোৱে এনেকুৱা তাৎপৰ্য বহন কৰে যে অকল ধৰালৈ দেৱী নামি অহাই নহয় এই বিশেষ দিনটোত যিসকল ব্যক্তিয়ে তেওঁলোকৰ পূৰ্বপুৰুষসকলৰ প্ৰতি শ্ৰদ্ধা জনাব খোজে তেওঁলোকেও শ্ৰদ্ধা জনাব পাৰে যদি কিবা কাৰণত পিণ্ডদান ৰৈ গৈছিলে বা কিবা শ্ৰদ্ধাদানৰ কিছু কাম ৰৈ গৈছিলে আগতে তেনেস্থলত সেই ব্যক্তিসকলে আজিৰ এই বিশেষ দিনটোত শ্ৰদ্ধা জ্ঞাপন কৰিব পাৰে পূৰ্বপুৰুষসকলৰ প্ৰতি এয়া আমি আপোনালোকক দেখুৱাই আছো কি ধৰণে পূৰ্বপুৰুষসকলক স্মৰণ কৰা গৈছে মই কিছু ব্যক্তিৰ ওচৰলৈ যাব বিচাৰিম তেওঁলোকে কি কয় এই সন্দৰ্ভত স্মৰণ কৰা যায় আজিৰ এই বিশেষ দিনটোত পূৰ্বপুৰুষসকলক স্মৰণ কৰা মা দেউতা নাই তেওঁতে আহিছে আজি কয় যে এটা ভাল দিন এইটো মহালয়ার দিনা এইটো করে তর্পণ বুলি কয় চাওক আপনাদের ইয়াত লোকে লোকারণ্য হয়েছে বহু লোকর সমাবেশ ঘটিছে এই লোকসকলে তেওঁলোকৰ পূৰ্বপুৰুষসকলক স্মৰণ কৰিছে যিসকল লোকে কিবা কাৰণত তেওঁলোকৰ পূৰ্বপুৰুষসকলৰ মৃত্যুৰ পিছত যদি শ্ৰাদ্ধ কৰিব পৰা নাছিলে তেতিয়াহ'লে শ্ৰাদ্ধ অৰ্থাৎ শ্ৰদ্ধা এই শ্ৰদ্ধা জ্ঞাপন কৰিছে আজিৰ এই বিশেষ দিনটোত মহালয়াৰ বিশেষ দিনটোত শ্ৰদ্ধা জ্ঞাপন কৰিছে তেওঁলোকৰ পূৰ্বপুৰুষসকলৰ প্ৰতি পিণ্ডদান কৰিছে আৰু মই এই সময়তে কিছু ব্যক্তিৰ পৰা জানিব বিচাৰিম তেওঁলোকৰ মনৰ কথা জানিব বিচাৰিম আহিছো আমি এগৰাকী ব্যক্তিৰ ওচৰলৈ দাদা আপুনি অকণমান যদি সময় দিব পাৰে আজিৰ বিশেষ দিনটোত পিণ্ডদান কৰা যায় বা পূৰ্বপুৰুষসকলক স্মৰণ কৰা যায় আমি সেইকাৰণতে আহিছো মোৰ মা দেউতা দুজনো নাই দুজনে ঢুকালে সেইটো মই তৰ্পণ কৰিবৰ কাৰণে আহিছো আৰু মই কিছু ব্যক্তিৰ ওচৰলৈ যাবলৈ চেষ্টা কৰিম তেওঁলোকৰ মনৰ ভাৱ জানিবলৈ চেষ্টা কৰিম মোৰ ওচৰত এজন দাদা আছে দাদাজনৰ ওচৰলৈ আহিছো দাদা আপোনাক এটা কথা সুধিছো আজি এটা বিশেষ দিন মহালয়া এই বিশেষ দিনটোতে পিণ্ডদান কৰা যায় বা পূৰ্বপুৰুষৰ প্ৰতি শ্ৰদ্ধাও জনোৱা যায় আপুনি কি কব ভাল এইটো আমি খুব ভাল দিন বুলি ভাবো সেইকাৰণে এইটো দিনত আমি মা দেউতাৰ নামত পূৰ্বপুৰুষৰ নামত জল তৰ্পণ কৰো তৰ্পণ কৰিছে তেওঁৰ পূৰ্বপুৰুষসকলৰ প্ৰতি মা দেউতাৰ প্ৰতি মই পূজাৰীৰ ওচৰলৈ যদি যাব পাৰোঁ অকণমান তেতিয়াহ'লে পূজাৰীৰ পৰাও জানিবলৈ চেষ্টা কৰিম হয় মই আজিৰ এই বিশেষ দিনটোৰ যিটো তাৎপৰ্য সেই তাৎপৰ্যটো জানিব বিচাৰিছো তাৎপৰ্য আজি দেৱী মানে মৰ্তলৈ আহিছিলে তাৰ সেইকাৰণে আজি দেৱীৰ আবিৰ্ভাৱ হোৱাৰ কাৰণে আজি দেৱীৰ প্ৰথম আগমন হোৱাৰ কাৰণে আজি বিশেষ মুহূৰ্ত অমাৱস্য মুহূৰ্ত সেইটোৱে মৰ্তলৈ অহাৰ যি সময় সেইটোক আমি শুভ সময় বুলি ভাবোঁ সেইকাৰণে সেইটো সময়ত পূৰ্বপুৰুষ লগতে শুভ কামবিলাক কৰিলে ভাল বুলি আগৰ পৰা পৰম্পৰা চলি আহিছে পূৰ্বেও তেখেতে ব্যক্ত কৰিলে যে শুভ কামনা জনাই আৰু শুভ কাম কৰ্ম সম্পাদন হয় আজিৰ এই বিশেষ দিনটোত মই আন কিছু ব্যক্তিৰ ওচৰলৈ যাম আৰু ইয়াৰ সমগ্ৰ পৰিৱেশটো আপোনালোকক দেখাই থাকিম আজিৰ এই বিশেষ দিনটোত তেই ধৰালৈ যিহেতু দেৱী নামি আহিছে এই দেৱী মা দুৰ্গা যি দেৱী মা দুৰ্গাক দেৱতাসকলে সৃজন কৰিছিলে মহিষাসুৰ বধৰ কাৰণে মহিষাসুৰ বধ অৰ্থাৎ দুষ্কৃতি নাশি সংস্কৃতি স্থাপনৰ কাৰণে যি দেৱী মাৰ আবিৰ্ভাৱ হৈছিলে সেই দেৱী মাক আমি শক্তিৰূপে আমি তেওঁক বিষ্ণুৰূপে আমি তেওঁক সকলো ৰূপতে আমি পাওঁ আৰু সেই দেৱীৰেই পূজা অৰ্চনা কৰা হয় আজিৰ এই বিশেষ দিনটোত আজিৰ এই বিশেষ দিনটোৰ পৰাই আৰম্ভ হ'ব দশমীলৈকে দেৱী মাৰ আমি বন্দনা কৰিম অৰ্চনা কৰিম তেওঁলৈ আমি অৰ্চনা আগবঢ়াম এয়া দেখিবলৈ পাইছে আপোনালোকে লাচিত ঘাটৰ পৰিৱেশ এয়া কি ধৰণে লোকসকলে তেওঁলোকৰ পূৰ্বপুৰুষসকলক স্মৰণ কৰিছে তেওঁলোকৰ পূৰ্বপুৰুষসকলৰ প্ৰতি শ্ৰদ্ধা জ্ঞাপন কৰিছে এনেধৰণেই বহু লোকৰ সমাৱেশ ঘটিছে লাচিত ঘাটত আৰু এইদৰেই শ্ৰদ্ধা তৰ্পণ কৰি আছে পূৰ্বপুৰুষসকলৰ প্ৰতি
বাইদেউ আপনি অকণমান কব নেকি আজি দিনটোৰ সম্পৰ্কত আজি এটা বিশেষ দিন এই বিশেষ দিন মা দেউতা আৰু যিবিলাক আমাৰ পৰিয়ালবিলাক যিবিলাক ঢুকাইছে সিহঁতে সবাই মানে এইটো টাইমত আহে বোলে আত্মাবিলাক আৰু তৰ্পণ কৰিব লাগে এইখিনি জানো আৰু আৰু এইটো সবাই কৰিব লাগে আমি এদিন মৰিম আৰু আমাৰ বাচ্চাবিলাক তেনেকে শিকিব পৰম্পৰাটো আৰু এনেকে আহি আছে পৰম্পৰাটো আৰু এইটো কৰিব লাগে আমাৰ মতে আত্মা শান্তি আৰু আৰু একো নাই বিশেষ কথা উল্লেখ কৰিছে আত্মাৰ শান্তি এই বিশেষ দিনটোত তৰ্পণ কৰিব লাগে পূৰ্বপুৰুষসকলৰ প্ৰতি যিটো শ্ৰাদ্ধ অৰ্থাৎ শ্ৰদ্ধা জ্ঞাপন কৰিব লাগে মই পূজাৰী পাইছো এতিয়া পূজাৰীজনে ব্যস্ত আছিলে দাদা মই আপোনাৰ পৰা জানিব বিচাৰিম আজিৰ এই বিশেষ দিনটোৰ তাৎপৰ্য আজি চব এই মানে মহালয়া যি মহালয়া আপুনি আৰম্ভ হৈছে ৰাতিপুৱাৰ পৰাই এই মহালয়াত আপোনাৰ তৰ্পণ কৰিলে পিতৃপুৰুষসকলে শান্তি পায় তাতে মানে পানী অলপ দান কৰিব লাগে জল দান কৰিব লাগে যিটো কয় তৰ্পণ এইটো কৰিলে পিতৃসকলে শান্তি পায় আৰু যিহঁতে নাম বা কিবা নাজানে সেইদিনা আজিৰ দিনটোত মানে সিহঁতৰ নামত কিবা অলপ উৎসৰ্গা কৰিলে বহুত মানে সিহঁতৰ আত্মাটো শান্তি পায় আৰু আৰু তেখেতক স্বৰ্গবাসী হৈ পেলাই তেহেঁতৰ পুত্ৰসকলক আশীৰ্বাদ কৰে সেই আমাৰ পৰম্পৰা মানে এইটো চলি আছে আৰু পৰম্পৰা পূৰ্বপুৰুষসকলৰ প্ৰতি শ্ৰদ্ধা জনোৱাৰ এটা পৰম্পৰা আৰু এনেদৰে এই পৰম্পৰা চলি থাকিব আজিৰ এই বিশেষ দিনটোত আমি সকলোৱে পূৰ্বপুৰুষসকলক স্মৰণ কৰোঁ আৰু লগতে যিধৰণে দেৱী দুৰ্গাৰ সৃষ্টি হৈছিলে মহিষাসুৰক বধৰ কাৰণে অৰ্থাৎ দুষ্কৃতি নাশৰ কাৰণে ঠিক একেধৰণেই মা দুৰ্গাই আমাৰ সকলোৰে পৰা সমাজৰ পৰা অসূয়া অপ্ৰীতি দূৰ কৰক সমাজখন সুশৃংখলিত হওক সকলোৱে একতাৰ এনাজৰীৰে বান্ধ খাওক সকলোৰে ভাল দিনা হওক ভাল হওক ইয়াকে কামনা কৰি এতিয়া ইয়াতে এৰিছো ভিডিঅ' জাৰ্নেলিষ্ট মানসৰ সৈতে মানস প্ৰতিম বৰুৱা ৰিপৰ্ট মাই নিউজ এনি স্কডেমি এন অনলাইন লাৰ্ণিং এপ এতিয়া পঢ়া হ'ব সহজ নৱমৰ পৰা দ্বাদশ শ্ৰেণীলৈকে নীট জিডাব্লি এ পি এছ চি আৰু অন্য নিযুক্তি পৰীক্ষা সম্পূৰ্ণ পাঠ্যক্ৰম এতিয়া পাব কেৱল স্কডেমি এপত এতিয়া পঢ়া হ'ব সহজ